মাৰিলে পিতৃক, পিতৃক হত্যা কৰিলে পাশা পুত্র। ঘটনা দেৰগাঁৱৰ ব্ৰহ্মপুত্ৰ অঞ্চলৰ কুমলীয়া চাপৰিত। নাতিয়েকক বচাবলৈ গৈ পুত্ৰৰ হাতত প্ৰাণ গল পিতৃ। পিতৃক আক্ৰমণ কৰাৰ পূৰ্বে নিজৰ কণমানি পুত্ৰক মৰিয়াই মৰিয়াই আহত কৰিছিল টাম্পাও নামৰ অভিযুক্ত ব্যক্তিজনে। নাতিয়েকক প্ৰহাৰ কৰি থকা দেখি সহিব নোৱাৰিলে ককাকে। নাতিয়েকক বচাবলৈ যাওঁতে নিজৰ পুত্ৰৰ হাততে প্ৰাণ গল দীঘলা পাও। এচটা কাঠেৰে প্ৰহাৰ কৰা দীঘলা পাও যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈছিল যদিও মৃত্যুক সাৱটি ললে। দেউতা এতিয়া মৰি থাকিলে, এইকাৰণে আমি ৰাইজৰ প্ৰশাসনক মাতি আমি সকলোকে ৰাইজে মুঠ হয়, কিন্তু এইজন মানুহ আমি ইয়াত নিবিচাৰোঁ ৰাখিবলৈ। আনহাতে বৰ্তমান মৃত্যুৰ সৈতে যুঁজি আছে চাৰি বছৰীয়া কণমানি সন্তানে। পাৰিবাৰিক কণ্ডলৰ ফলতে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। ঘটনাস্থলীত স্থানীয় লোক উপস্থিত হৈ ককাক আৰু নাতিয়েকক যোৰহাট চিকিৎসালয়লৈ লৈ যায়। আনহাতে ৰাইজে ঘৰতে আবদ্ধ কৰি ৰাখে টাম্পাওক। ইতিমধ্যে দেৰগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী টাম্পাওক। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। দেৰগাঁৱৰ ব্ৰহ্মপুত্ৰ অঞ্চলৰ কুমলীয়া চাপৰিত। নাতিয়েকক বচাবলৈ গৈ পুত্ৰৰ হাতত প্ৰাণ গল পিতৃ। পিতৃক আক্ৰমণ কৰাৰ পূৰ্বে নিজৰ কণমানি পুত্ৰক মৰিয়াই মৰিয়াই আহত কৰিছিল টাম্পাও নামৰ অভিযুক্ত ব্যক্তিজনে। নাতিয়েকক প্ৰহাৰ কৰি থকা দেখি সহিব নোৱাৰিলে ককাকে। নাতিয়েকক বচাবলৈ যাওঁতে নিজৰ পুত্ৰৰ হাততে প্ৰাণ গল দীঘলা পাও। এচটা কাঠেৰে প্ৰহাৰ কৰা দীঘলা পাও যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈছিল যদিও মৃত্যুক সাৱটি ললে। দেউতা এতিয়া মৰি থাকিলে, এইকাৰণে আমি ৰাইজৰ প্ৰশাসনক মাতি আমি সকলোকে ৰাইজে মুঠ হয়, কিন্তু এইজন মানুহ আমি ইয়াত নিবিচাৰোঁ ৰাখিবলৈ। আনহাতে বৰ্তমান মৃত্যুৰ সৈতে যুঁজি আছে চাৰি বছৰীয়া কণমানি সন্তানে। পাৰিবাৰিক কণ্ডলৰ ফলতে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। ঘটনাস্থলীত স্থানীয় লোক উপস্থিত হৈ ককাক আৰু নাতিয়েকক যোৰহাট চিকিৎসালয়লৈ লৈ যায়। আনহাতে ৰাইজে ঘৰতে আবদ্ধ কৰি ৰাখে টাম্পাওক। ইতিমধ্যে দেৰগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী টাম্পাওক। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।